আৰিফালে পুনৰ হাজো আৰক্ষীৰ জালত পৰিছে বাল্য বিবাহত অভিযুক্ত তিনিজন কৈলো ধৃত দুই অবৈধ স্বামী কৰিপাৰাৰ সাম্বৰ আলী আৰু ইফালে সামসুল হক এই দুজনকে আটক কৰা হৈছে আনজন হৈছে কুমৰপুৰৰ বালাৰ জেহেৰ খান আটাই কেইজনকে ঘৰৰ পৰা গ্ৰেপ্তাৰ কৰিছে আৰক্ষী আৰক্ষীৰ অভিযান অব্যাহত আছে বিভিন্ন ঠাইত আৰক্ষীয়ে এই বাল্য বিবাহ কৰোৱা লোকসকল বা পৰিয়ালৰ লোকক সোধা পোছা কৰিছে আৰু সেই পথ খেদি ইতিমধ্যে কৰাত্ত কৰিছে কেইবাজনকো প্ৰায় আঢ়ৈ হাজাৰৰো অধিক ইতিমধ্যে কৰাত্ত কৰা হৈছে অসম আৰক্ষীৰ ফালৰ পৰা যিহেতু তীব্ৰ গতিত চলিছে ৰাজ্যৰ ইমূৰৰ পৰা সিমূৰলৈ অভিযান পুনৰ হাজো আৰক্ষীৰ জালত পাৰিছে বাল্য বিবাহত অভিযুক্ত তিনিজনকৈ লোক আৰু মৃত আৰু ধৃত দুই অবৈধ স্বামী কৰিপাৰাৰ সাম্বৰ আলী আৰু সামসুল হক আনজন হৈছে কুঁৱৰপুৰ বালাৰ জেহেৰ খান ফোনযোগে সংযুক্ত হৈছে আমাৰ হাজোৰ পৰা সাংবাদিক ধীৰাজ আছৰ সৈতে ধীৰাজ শেহতীয়া খবৰ কি আছে আৰু তিনিজনক ধৰিছে আৰক্ষীয়ে হয় নিশ্চয়কৈ গীতাশ্ৰী কব লাগিব তিনি ফেব্ৰুৱাৰী তাৰিখে হাজো আৰক্ষীৰ অভিযানত প্ৰায় বাৰজনকৈ অভিযুক্ত আটক হৈছিল তেওঁলোকক ইতিমধ্যে গ্ৰেপ্তাৰ কৰি জেল হাজোতলৈ প্ৰেৰণ কৰা হৈছে আৰু তাৰে পিছতে আজি যি তিনিটাকৈ ঠাইত আচলতে কুঁৱৰপুৰ আৰু হীৰাজেনীত এই দুটা ঠাইতে তিনিজন লোকক ইতিমধ্যে হাজো আৰক্ষীয়ে আটক কৰিবলৈ সক্ষম হৈছে ইতিমধ্যে সোধা পোছা অব্যাহত আছে আৰু তাৰে মাজত কব লাগিব দুজনকৈ লোক আচলতে তেওঁলোক স্বামী কবলৈ স্বামী বুলি কব লাগিব আৰু এজন হৈছে পিতৃ এই তিনিজনকে ইতিমধ্যে সোধা পোছা অব্যাহত ৰাখিছে যিহেতু পুৱতি নিশাৰ ভাগত পুৱতি নিশাই আচলতে এই অভিযান চলিছিল আৰক্ষীৰ আৰক্ষীৰ হাতত আৰু কিছু তথ্য থকা বুলি ইতিমধ্যে আমাক জানিবলৈ দিছে আৰু ইতিমধ্যে তিনিওজনকে আৰক্ষীয়ে অব্যাহত ৰাখিছে সোধা পোছা হয় ধন্যবাদ ধীৰাজ আমাক এইখিনি কথা আপুনি জনালে আৰু পৰৱৰ্তী